নমস্কাৰ, গুড মৰ্ণিং সকলোকে। আৰু আজি ৰাতিপুৱাই পুৱাই আমি ওলাইছোঁ ঢেকীয়াখোৱা বৰনামঘৰলৈ বুলি, আৰু মোৰ লগত এইফালে মা, ফালে মামী, আৰু আমাৰ আগফালে ৰাজ, আৰু মামাই গাড়ী চলাইছে। তোককো লৈ যাওঁ ঢেকীয়াখোৱাৰ নামঘৰলৈ, গতিকে ব'লক মোৰ লগতে। এইফালে এইটো ৰাস্তাই গৈ নামঘৰৰ ওচৰত ওলাই সিফালে ঘূৰি আহিবলৈ দিছে। চ' আমি এতিয়া গৈ আছোঁ। আমি আহি পেলাই পাই গৈছোঁহি ৰাতিপুৱাই পৰাই পূৰা গাড়ীৰ ভিৰ, আৰু পূৰা চাৰিওফালে দেখিছোঁ একদম মেলাৰ নিচিনা। আৰু এতিয়া আমি চাকি তাকি লৈ লৈছোঁ আৰু ইয়াতে কিবা কিবি। ধুনীয়া পৰিৱেশ আহিলে মনটো ভাল লাগি যায়। আৰু আমাৰ মাতাশ্ৰীয়ে এইফালে চাকি লৈ পেলাই জ্বলাবৰ কাৰণে গৈ আছে। চাকি দিয়া ঘৰটো বেলেগকৈ আছে আৰু সকলোৱে ইয়াতে চাকি ধূপ ধূনা দি আছে, আৰু আমাৰ মাহঁতেও এইফালে জ্বলাই আছে চাকি। আচলতে ভিতৰত দিলে গোটেই তেলময় হ'ব পাৰে, সেইকাৰণে চাকি ঘৰটো আগৰ পৰাই আচলতে বেলেগ। যিসকলে আহিছে তেওঁলোকে গম পায়, আৰু যিসকলে নাজানে মই তেওঁলোকৰ বাবে কৈ দিছোঁ কথাটো। এয়া আমি এতিয়া মেইন নামঘৰৰ ভিতৰলৈ সোমাই যাম, সেৱা লওঁগৈ তাত গৈ পেলাই। আৰু লাহে লাহে মানুহ আহিছে আৰু এতিয়া। দান পাত্ৰ আছে, তথাপিও আগত থৈ দিয়া শৰাই দুখনত তামোল পাণ বা কিবা দান দক্ষিণা কৰিব পাৰি। আমাৰ ৰাজেও সেয়া কিবা এটা দি পেলাই সেৱা ল'বলৈ লৈছে, আমিও সেয়া লৈছোঁ। আৰু এই আগত বহি থকা ককাজনে ধুনীয়াকৈ আশীৰ্বাদ দিয়ে, বৰ ভাল লাগি গ'ল মনটো। 9টা বজাই নে মানুহৰ পূৰা মানে আগমন ঘটিলেই আৰু পূৰা ভিৰ। আমি চাকি তাকি জ্বলালোঁ, এতিয়া অকণমান এনেই ৰৈছোঁ আৰু চব মানুহ চব। আমি ইয়াতে আহি পেলাই সেৱা চেৱা কৰিলোঁ, চাকি তাকি দিলোঁ, খুব বেছি ভাল লাগিলে, মনটো পবিত্ৰ লাগিছে। ইয়াতে প্ৰসাদ দি আছে আৰু ধুনীয়াকৈ লাইন কৰি আছে সকলোৱে, এফালৰ পৰা প্ৰসাদ দি গৈছে। মা আৰু মামাই প্ৰসাদ আনিবলৈ গ'ল আৰু আমি এইখিনিতে গছৰ তলতে ৰৈ পেলাই চাহ বুলি ৰৈছোঁ, আৰু তথাপিও ৰ'দ পৰিয়ে আছে। আৰু ফাইনেলি মামাই প্ৰসাদ পালে, লাইনত ৰৈ ৰৈ আহিছে এতিয়া। আমি এতিয়া ইয়াৰ পৰা ওলাইছোঁ আৰু এতিয়া আমি ভাবিছোঁ মইনাপৰিয়াত সোমাই যাম বুলি। এতিয়া প্ৰসাদ দিয়া আছে, এতিয়া আমি মইনাপৰিয়া নামঘৰলৈ সোমাইছোঁ। এক কিলোমিটাৰমান আহি পেলাই আকৌ এইফালে মইনাপৰিয়া নামঘৰ বুলি তোৰণ আছে, আৰু ইমান ধুনীয়া গোটেই সেউজীয়া পথাৰ সৈতে দেখি ইমান ধুনীয়া লাগিছে, দুইফালে পথাৰ ধুনীয়া সেউজীয়া। গাড়ীখন নামঘৰৰ অকণমান ওচৰতে পাৰ্ক কৰি পেলাই আমি চাকি ধূপ লৈ এয়া নামঘৰলৈ বুলি গৈ আছোঁ। একেবাৰে ওচৰতে আমি পাই গ'লোহি মইনাপৰিয়া নামঘৰ। ঢেকীয়াখোৱাৰ পৰা আহি মইনাপৰিয়াতনো কেনেকৈ নুসুমোৱাকৈ যাওঁ। ইয়াতে মাহঁতে চাকি তাকি জ্বলালে আৰু খুব ধুনীয়া পৰিৱেশ। ৰাতিপুৱা যিহেতু ঠাণ্ডা হৈ আছে, মানুহৰ ইমান ভিৰো নাই, চাৰিওফালে গছ গছনিৰে আদি কৰি ইমান এটা সুন্দৰ পৰিৱেশ, সঁচাকৈ মন ভাল লাগি যায়। আৰু ইয়াতে চাহ পানীৰ ব্যৱস্থা ধুনীয়াকৈ আছে, আমিও চাহ একাপ ৰাতিপুৱাই খাই ল'লোঁ, যিহেতু ঘৰত একো খাই অহা নাছিলে। আৰু এটা বিশেষ কথা বৰ ভাল লাগিলে, ইয়াতে নৃসিংহ মুৰাৰীৰ মূৰ্তি আছে, সেইভাগ দূৰৰ পৰা অকণমানকৈ দৰ্শন কৰিবলৈ পালোঁ। আচলতে ঢাকি থোৱা আছে, বৰকৈও উলিয়াই থোৱা নাই, কিন্তু তথাপিও আমি দূৰৰ পৰা অকণমান ধৰিব পাৰিলোঁ। নামঘৰৰ পৰা আহি আছোঁ এতিয়া ঘৰলৈ বুলি, খুব বেছি ভাল লাগিলে ঢেকীয়াখোৱা আৰু মইনাপৰিয়া নামঘৰলৈ গৈ পেলাই, মনটো ভাল লাগি গ'লগৈ আৰু ধুনীয়া পৰিৱেশ এটা। এতিয়া আৰু ঘৰলৈ গৈ আছোঁ।
আজি হল 4 ছেপ্টেম্বৰ, আমাৰ ৰাজৰ বাৰ্থডে। আৰু ৰাজৰ বাৰ্থডেৰ বাবে মই নিজ হাতেৰে এটা কেক বনাইছিলোঁ। কেনেকুৱা হৈছে আপোনালোকে জনাবচোন।